ধুবুৰী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত আজব কাণ্ড। একাংশ চিকিৎসকৰ বিৰুদ্ধে কৰ্মত গাফিলতিৰ অভিযোগ। একাংশ চিকিৎসকৰ বিৰুদ্ধে ব্যক্তিগত চিকিৎসালয়ত কাম কৰাৰ অভিযোগ। ঘটনা কেন্দ্ৰ কৰি চিকিৎসালয়খনত উত্তপ্ত পৰিস্থিতি। আমি আপোনালোকক দেখুৱাইছোঁ এয়া ধুবুৰী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত যি পৰিস্থিতিৰ সৃষ্টি হৈছে, সেই পৰিস্থিতি আপোনালোকে টেলিভিশ্যন স্ক্ৰীণত দেখিয়েই অনুমান কৰিব পাৰিছে যে একাংশ চিকিৎসকে এতিয়া চিকিৎসালয়খনত চিকিৎসা প্ৰদান কৰাৰ বাহিৰে তেওঁলোকে কিন্তু ব্যক্তিগত স্থানতহে বা ব্যক্তিগত প্ৰতিষ্ঠানতহে চিকিৎসা প্ৰদান কৰাত ব্যস্ত হৈ থকা দেখিবলৈ পোৱা যায়। ফলত ভীষণ সমস্যাৰ সন্মুখীন হৈছে এই চিকিৎসা মহাবিদ্যালয়খনলৈ অহা ৰোগীসকল। আমি সবিশেষ জানিবৰ বাবে এই মুহূৰ্তত আপোনালোকক ধুবুৰীলৈ লৈ যাব বিচাৰিছোঁ, য'ৰ পৰা সংযুক্ত হৈ আছে আমাৰ সাংবাদিক ফিৰোজ আলম। ফিৰোজ, এই যিটো ঘটনা সংঘটিত হৈছে যে চৰকাৰী চিকিৎসালয়ত বা মেডিকেল কলেজখনত তেওঁলোকে চিকিৎসা প্ৰদান কৰাৰ বিপৰীতে ব্যক্তিগতভাৱে টকা ঘটিবৰ বাবেই তেওঁলোকে ব্যক্তিগত প্ৰতিষ্ঠানত চিকিৎসা প্ৰদান কৰাত ব্যস্ত হৈ থাকে, এই কথা বতৰাবোৰ ধুবুৰীৰ যিটো চিকিৎসা বিভাগৰ যিসকল বিষয়া আছে তেওঁলোকে গম পায় নে তেওঁলোকে গম নোপোৱাকৈ অজ্ঞাতেই এই ঘটনাবোৰ সংঘটিত হৈ আছে? হয় ৰাজীৱ, আমি যদি এই মুহূৰ্তত ক'বলৈ যাওঁ যে ধুবুৰী চিকিৎসা মহাবিদ্যালয়খন আছিল ধুবুৰীবাসীৰ কাৰণে এক ঐতিহাসিক এখন বা প্ৰতিষ্ঠান, আৰু এই প্ৰতিষ্ঠানখনৰ ওপৰতে নিৰ্ভৰ কৰিছে ধুবুৰী জিলাখনৰ যিসমূহ ৰাইজৰ চিকিৎসা সেৱাৰ সম্পূৰ্ণ দায়িত্ব নিৰ্ভৰ সম্পূৰ্ণ দিশটো নিৰ্ভৰ কৰিছে ধুবুৰী চিকিৎসা মহাবিদ্যালয়খনৰ ওপৰত। আৰু শেহতীয়াকৈ আমি যিটো তথ্য লাভ কৰিছোঁ যে ধুবুৰী চিকিৎসা মহাবিদ্যালয়ৰ একাংশ চিকিৎসক আৰু ধুবুৰী যি চিভিল হস্পিটেল যি অসামৰিক চিকিৎসালয় আছে এই চিকিৎসালয়ৰ একাংশ চিকিৎসক বৰ্তমানে চিকিৎসালয়ৰ পৰিৱৰ্তে বা ধুবুৰী বা চিকিৎসা মহাবিদ্যালয়ৰ পৰিৱৰ্তে একাংশ ব্যক্তিগত চিকিৎসালয়ত ৰোগীক চিকিৎসা প্ৰদান কৰি আহিছে। আৰু যোৱাকালিও একেদৰে এটা ঘটনা সংঘটিত হৈছিল, তাৰ পিছতে কিন্তু একাংশ ৰাইজ অভিযোগটো উত্থাপন কৰিছিল ধুবুৰী চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষক। যদিও বা আজি এখন অৰ্ডাৰ ওলাইছে যে ব্যক্তিগত চিকিৎসালয়ত কাম কৰিব নোৱাৰিব, তাৰ মাজতে কিন্তু আমি আজি দেখিবলৈ পাইছোঁ বা আজি যিটো অভিযোগ পাইছোঁ যে একাংশ চিকিৎসক আজিৰ দিনটোতো কিন্তু সেই ব্যক্তিগত চিকিৎসালয়ত চিকিৎসা প্ৰদান কৰাৰ অভিযোগ উত্থাপিত হৈছে। বৰ্তমানে ধুবুৰী চিকিৎসা মহাবিদ্যালয়খনৰ যি দৃশ্য মই এই মুহূৰ্তত দেখুৱাই ল'ব বিচাৰিছোঁ, এইখন হ'ল ধুবুৰী চিকিৎসা মহাবিদ্যালয় আৰু এইখন হ'ল ধুবুৰীবাসীৰ কাৰণে এখন অতি গুৰুত্বপূৰ্ণ প্ৰতিষ্ঠান, চিকিৎসা সেৱাৰ প্ৰতিষ্ঠান। যিহেতু ধুবুৰী জিলাৰ যিসমূহ চিকিৎসালয় আছে পৰ্যাপ্ত চিকিৎসক নাই, যাৰ কাৰণে কিন্তু এইখন অতি গুৰুত্বপূৰ্ণ চিকিৎসাৰ প্ৰতিষ্ঠান। আৰু এই বিষয়ে আমাৰ মাজত একাংশ ৰাইজ আছে, আমি একেসকলৰ পৰা এই অভিযোগৰ বিষয়ে জানিব বিচাৰিম। আচলতে কি ক'ব, ধুবুৰী চিকিৎসা মহাবিদ্যালয়ৰ একাংশ চিকিৎসক আৰু যি চিভিল হস্পিটেলৰ চিকিৎসক ব্যক্তিগত চিকিৎসালয়ত চিকিৎসা আগবঢ়োৱাৰ এটা অভিযোগ উত্থাপন হৈছে, কি ক'ব এই সংক্ৰান্তত? হয়, আমি ধুবুৰীবাসী ৰাইজ বহুদিন ধৰি আমি পথক কৰি আছোঁ, আৰু এই ধুবুৰী মেডিকেল কলেজ ডক্টৰ আৰু চিভিল হস্পিটেলৰ ডক্টৰৰ বিৰুদ্ধে বহুত ইচ্ছে আছে, অভিযোগ আছে আমাৰ ধুবুৰীবাসী ৰাইজৰ। আৰু আমি নিজে প্ৰত্যক্ষ কৰিছোঁ আৰু বহুদিন ধৰি এইবিলাক এই আমাৰ ধুবুৰী মেডিকেল কলেজৰ ডাক্তাৰ আৰু আমাৰ এই চিভিল হস্পিটেলৰ ডাক্তৰবিলাক ডিউটি আৱাৰ্চত ইহঁতৰ কি কৰে, ডিউটি আৱাৰ্চৰ আমাৰ বাহিৰত গৈ ডায়েগনষ্ট লেবৰেটৰিজ ফাৰ্মাচীত মেডিকেলত ইহঁতক বহে আৰু ডায়েগনিষ্ট আৰু লেবৰেটৰিছত তাতেও সিহঁতক কিছু কাম কৰে। কিন্তু মই কালি মানে প্ৰত্যক্ষ প্ৰমাণ হিচাপে মই কালি পাইছোঁ আৰু মই তাতে আমি গৈছিলোঁ, ডক্টৰ লস্কৰ আলী বুলি তেখেতৰ হ'ল আমাৰ ৰেডিঅ'লজিষ্ট। ফিৰোজ, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত পোনপটীয়াকৈ আমাক প্ৰতিক্ৰিয়া জনোৱাৰ বাবে। এটা ভাষ্য আছে চিকিৎসা মহাবিদ্যালয়খনৰ কৰ্তৃপক্ষৰ, তেওঁলোকে কি কৈছে আপুনি আপোনালোকক শুনোৱাই ল'ব বিচাৰিছোঁ। তাৰ পৰা 4টাৰ ভিতৰত বাহিৰত প্ৰেক্টিচ নকৰে, নাৰ্ছিঙেমেই হওক বা লেবৰেটৰীয়ে হওক বা ডায়েগনষ্টিক চেণ্টাৰে হওক বা ফাৰ্মাচীয়ে হওক, তো তাৰপিছত যদি তেওঁলোকে ডিচিপ্লিনেৰী একশ্যন লোৱা যাব, যদি দেখা যায় যে কোনো কাৰণত পাব্লিকে চাফাৰ বা পেচেণ্টে চাফাৰ কৰিব নোৱাৰে বা পেচেণ্টে কষ্ট বেছি দি পেলাই, যিহেতু আমাৰ এখন হস্পিটেলখন ফ্ৰী ছাৰ্ভিচ, গতিকে কষ্ট বেছি দি পেলাই ক'তো বাহিৰত দেখুৱাৰ কথা